কৰিব যাওঁ আৰু আপোনালোকৰ এই প্ৰীতি মৰম চেনেহবিলাককে আমি দক্ষিণ পাৰলৈ লৈ যাম। প্ৰভু যদি বৈকুণ্ঠলৈ গুচি যায় মই কাৰ লগত থাকিম, জন্ম হ'লে মৃত্যু, সৃষ্টি হ'লে ধ্বংসই প্ৰকৃতিৰ নিয়ম। আমি পৃথিৱীলৈ আহিছোঁ জন্ম হোৱাৰ মাধ্যমেৰে, জন্ম নহ'লে পৃথিৱীলৈ আহিব নোৱাৰোঁ আৰু মৃত্যু হ'লেহে পৃথিৱীৰ পৰা যাব পাৰিম। আমি জন্ম হৈছোঁ, আমাৰ উপৰি পুৰুষ জন্ম হৈছে, মৃত্যু গ্ৰহণ কৰিছে, আমি জন্ম গ্ৰহণ কৰিছোঁ, আমিও এদিন মৃত্যু গ্ৰহণ কৰিম। এয়া হৈছে প্ৰকৃতিৰ নিয়ম আৰু এই নিয়মক আপোনাসকলে জানে, মান্যতা প্ৰদান কৰি স্বয়ং ভগৱান শ্ৰীকৃষ্ণ বৈকুণ্ঠলৈ গৈছে। তেওঁ উদ্ধৱে ভাবিছে, প্ৰভু যদি বৈকুণ্ঠলৈ গুচি যায় মই কাৰ লগত থাকিম? সেইকাৰণে প্ৰভুক উদ্ধৱে কৈছে, প্ৰভু তুমি যে বৈকুণ্ঠলৈ যাবা মোকো লগত লৈ যাবা, মোক অকলশৰে তুমি সংসাৰত এৰি থৈ নাযাবা। তেতিয়া ভগৱানে উদ্ধৱক কৈছে, পিতৱস্তে মুখমচি প্ৰভু নাৰায়ণ, স্নেহে ধৰি উদ্ধৱক অতি মৰম কৰি ভগৱান শ্ৰীকৃষ্ণে উদ্ধৱক কৈছে। কাৰণ উদ্ধৱে কৃষ্ণৰ চৰণত ধৰি সুখুকাই কান্দিছে, উদ্ধৱৰ চকুৰ পানীৰে উদ্ধৱ শ্ৰীকৃষ্ণৰ চৰণ তিতি গৈছে। শ্ৰীমদ ভাগৱতৰ দুলৰী ছন্দত কোৱা হৈছে, একাদশ স্কন্ধত আপোনাসকলে জানে, আকৌ ভগৱান শ্ৰীকৃষ্ণয়ো উদ্ধৱক যে ত্যাগ কৰি গুচি যাব, তেওঁ হৃদয়ত দুখ লাগিছে। সেইকাৰণে তেওঁ হালধীয়া বস্ত্ৰখনে পিতৱস্তে মুখমচি তেজীয়া নিশ্বাস সুমুনিয়াহকাৰী ভগৱন্তে উদ্ধৱক কৈছে যে তুমি কন্দাকটাখন নকৰিবা, মই পৃথিৱীলৈ আহিলোঁ বৈকুণ্ঠৰ পৰা জীৱ কল্যাণৰ কাৰণে। আকৌ এদিন মই পৃথিৱীৰ পৰা বৈকুণ্ঠলৈ গুচি যাম, ইয়াতো জীৱ কল্যাণৰ কথা আছে। আৰু তুমি মই পৃথিৱীৰ পৰা গুচি গ'লে কি হ'ব জানানে? উদ্ধৱে কৈছে, মই একো নাজানো, মই গ'লে লোকতমি লিবে বিমংগল। মানুহখিনি দেখিছা, মই যিদিনা বৈকুণ্ঠলৈ গুচি যাম সেইদিনাখনিৰ পৰা মানুহৰ মাজত অমংগলে দেখা দিয়ে। আৰু মই ক'ত থাকোঁ? প্ৰভু আপুনি দ্বাৰকাত থাকে, দ্বাৰকাৰ কি হ'ব মই তাকো নাজানো, উদ্ধৱে কৈছে। এতিয়া ভগৱানে কৈছে, দ্বাৰকা নগৰ সাগৰত যাইবুত, সেইদিনাখনিৰ পৰা দ্বাৰকাখন সাগৰত বিলীন হৈ যাব, ডুব যাব সাগৰত।
তেতিয়া উদ্ধৱে কৈছে প্ৰভু মই কাৰ লগত থাকিম, আকৌ ভগৱানে ভয় লগাইছে পৃথিৱে দুৰ্জন কলি গুচিবা ছাৰ হৈব ধৰ্মত প্ৰীতি কলিৰ প্ৰজা হয় হয়, আৰু দ্বাৰকা নগৰখন সাগৰত ডুব যাব, ডুব যোৱাৰ পাছত পিৰিবে দুৰ্জন কলি গুচি বেয়া ছাৰ কলিয়ে সকলোকে পিৰি বগ্ৰাস কৰিব, কৰাৰ লগে লগে মানুহৰ মাজত আচাৰ নীতি নাইকিয়া হ'ব, মানুহৰ মাজত ভাল চিন্তা ভাল কথা বতৰা নাইকিয়া হ'ব, হৈব অধৰ্মত প্ৰীতি কলিৰ প্ৰজাই। দানৱে যিখিনি কৰ্ম কৰি ভাল পায় বামানৰ শাস্ত্ৰত যিখিনি উল্লেখ আছে সেইকাৰণে নিশ্চিন্তে চৰণৰ নাম নলৱে তোমাৰ সদায় প্ৰমত্ত লোক পাখণ্ড আছে, শংকৰদেৱ গুৰুজনাই কৈ থৈ গৈছে এই দানৱীয় কৰ্মবিলাকে সংসাৰখন বেৰি ধৰিব, যিটো সমাজত হৈছে পুত্ৰৰ হাতত পিতৃ নিধন হৈছে, পিতৃৰ হাতত পুত্ৰ নিধন হৈছে, স্বামী এৰি পত্নী পলায়ন হৈছে, গুৰু শিষ্যৰ মাজত সম্বন্ধ হ্ৰাস পাতি হৈছে, বন্ধুত্বৰ মাজত সম্বন্ধত কেউন লাগিছে, যিটো আমাৰ আচল চিন্তাৰ পৰা আমি বিচলিত হৈছোঁ, দানৱীয় চিন্তাই আমাক গ্ৰাস কৰি পেলাইছে, ঈশ্বৰে উদ্ধৱক কৈছে। তেতিয়া প্ৰভুক উদ্ধৱে কৈছে হে প্ৰভু তুমি গুচি যোৱাৰ পাছত যদি এই অমংগল হয় মইনো কাৰ লগত থাকিম, মোক তুমি এৰি থৈ নাযাবা। তেতিয়া উদ্ধৱক ভগৱানে কৈছে মই তোমাক কাষতে বহাই বৈকুণ্ঠলৈ লৈ যাব পাৰোঁ, কিন্তু তোমাক মই নিব নোৱাৰোঁ পৃথিৱীৰ পৰা, পৃথিৱীত তোমাৰ দায়িত্ব আছে। দায়িত্ব কি হয়? তুমি আমি দুয়ো গলে মিলিব অনৰ্থ, লুপ্ত হৈব জ্ঞান ইটো ভকতিৰ পথ, উদ্ধৱ সত্য শৌচ দয়া ক্ষমা, সত্যৰ চাৰিপাত যদি শেষ হৈ গুচি যায় পৃথিৱীখন নাথাকিব নহয়, শৌচ নাইকিয়া হৈছে, দয়া নাইকিয়া হৈছে, অকণমান কথাতে মানুহক মানুহক মাৰ মাৰি মাৰি নেপেলাই জানো, ক্ষমা নাইকিয়া হ'লে একমাত্ৰ পৃথিৱী ব্ৰতি আছে সত্যত, যিকেইজন সত্যবাদী মানুহ সেই মানুহকেইজনৰ একান্ত ভক্তিয়াতো প্ৰেমৰ বাবে পৃথিৱী জীয়াই আছে। হয় হয়, আমি মহামতে তাৰ ৱাদি একোৱেই নাপাওঁ, আৰু তুমি পৃথিৱীত থাকিব লাগিব, কাৰণ ভকতি নহ'লে জীৱ যাইবোৰ ৰখাতল, মানুহৰ মাজত কৃষ্ণ ভক্তি দিব লাগিব, ভকতি নহ'লে জীৱ যাইবোৰ ৰখাতল, হেন জানি পৃথিৱীত থকা মহা ভগৱানে সিদ্ধান্ত ল'লে তেওঁ অকল ঘৰে বৈকুণ্ঠলৈ গুচি যাব। হয় হয়, তেওঁ উদ্ধৱে প্ৰভুক কৈছে নাযাবা আমাক এৰি মোৰ প্ৰভুদেউ, নাযাবা আমাক এৰি, নাযাবা আমাক এৰি মোৰ প্ৰভুদেউ, নাযাবা আমাক এৰি, তুমি গুচি গ'লে ভক্ত সকলে, তুমি গুচি গ'লে ভক্ত সকলে, দুখ পাব জানালে তুমি মোৰ প্ৰভুদেউ, কৃষ্ণ চৰণত পৰি ইমান প্ৰাৰ্থনা কৰিলে কাকুতি কৰিলে, কিন্তু ভগৱানে মঞ্জুৰ নকৰিলে, ভগৱান বৈকুণ্ঠলৈ গুচি গ'ল। এই কথা চিন্তা কৰিলে আমি মৃত্যু হোৱাৰ পাছত মানুহে কন্দা কটা কৰিব প্ৰকৃততে নাপায় আৰু নালাগে, কাৰণ প্ৰকৃতিৰ বিৰোধিতা আমি কৰিব নালাগে, আচলতে প্ৰকৃতিৰ নিয়ম জন্ম হ'লে মৃত্যু, আমি জন্ম হৈছোঁ মৃত্যু এদিন নিজেই আমাক বিচাৰি আহিব, আমি হিমালয়তেই থাকোঁ বা প্ৰশান্ত মহাসাগৰতেই লুকাই থাকোঁ, থাকিলে জানো হ'ব মৃত্যুৱে নিজেই বিচাৰি যাব আমাক, আমি কি কৰিম এতিয়া? আমি অল্পমতি মনুষ্যই নশ্বৰ দেহাটো সন্মুখত লৈ কন্দা কটা কৰোঁ গুণ বসানো, আমাৰ কৰণীয় কৰ্তব্য কিন্তু একমাত্ৰ কৃষ্ণ চিন্তাই, হে প্ৰভু এই জীৱাত্মা তোমাৰ চৰণত অৰ্পণ হওক, চিন্তা আমি সেয়েহে কৰিব লাগে। কৃষ্ণই উদ্ধৱক বাৰে বাৰে কৈছে তুমি কন্দা কটাখন নকৰিবা, সেই কথা যদি আমি চিন্তা কৰি চাওঁ তেতিয়াহ'লে আমাৰ আত্মীয়সকল মৃত্যু হোৱাৰ সময়ত আমি কান্দিব নালাগে, প্ৰভুকহে চিন্তা কৰিব লাগে, প্ৰভু তোমাৰ জীৱ তোমাৰ চৰণত ঠাই লোৱা, প্ৰভু বৈকুণ্ঠলৈ গুচি গ'ল। উদ্ধৱে চাৰিওফালে অন্ধকাৰ দেখিলে, কি কৰিম এতিয়া মই কাৰ লগত থাকিম, কাৰণ লাহে লাহে দেখিলে দ্বাৰকাত দেখোন বানপানী হ'ল, আৰু সেই বানপানী আজিও নুশুকালে, দ্বাৰকাখন লাহে লাহে সাগৰত ডুব গ'ল, কৃষ্ণ গুচি গ'ল, তাৰ আগে আগে যদুবংশ ধ্বংস হ'ল, কৃষ্ণও গুচি গ'ল,
তেওঁ এজন পৰম বান্ধৱ আৰু এজন আছিলে বিদুৰ। বিদুৰো নাই তীৰ্থ ভ্ৰমণ কৰিবলৈ গুচি গ'ল, কাৰ লগত থাকিব সংসাৰখনত তেওঁ? কৃষ্ণ কলৈ নো দ্বাৰকাৰ কি গতি হ'ল? লাহে লাহে দ্বাৰকাত বানপানী আহে, তেওঁ ঠাৱনি নোপোৱা হ'ল, কি হ'ব? কোৱা ইদিনাতকৈ সেইদিনা দেখোন দ্বাৰকাত পানী বেছি হৈছে, দ্বাৰকা কাহিল হ'ল, মই ক'ত থাকিম? তাকে দেখি উদ্ধৱে কি কৰিছে, মাটিতে বাগৰি উদ্ধৱে কান্দিছে, দেহি ঐ কৃষ্ণই মোক এৰি থৈ গ'ল। উদ্ধৱৰ কিন্তু পৰম ভাগ্য, শ্ৰীকৃষ্ণই পিন্ধা খৰমযোৰ থাকি গ'ল পৃথিৱীত। শ্ৰীকৃষ্ণই পিন্ধা খৰমযোৰ তেওঁ লাভ কৰিলে। ৰামচন্দ্ৰই যেনেধৰণে ৰামচন্দ্ৰ বনলৈ যোৱাৰ পাছত ভৰতে যেনেধৰণে খৰমযোৰকে বুকুত বান্ধি লৈ সিংহাসন প্ৰতিষ্ঠা কৰি ৰাজ্য শাসন কৰিছিল, ঠিক তেনেধৰণে শ্ৰীকৃষ্ণ খৰমযোৰকে উদ্ধৱে লাভ কৰি কৃষ্ণৰ ভৰিৰ খৰম দুখানি আনি মাথেলৈলা বান্ধি কৃষ্ণ বুলি কন্দন কৰিয়া চলি গৈলা মহা মানে শ্ৰীকৃষ্ণ খৰমযোৰকে বুকুত বান্ধি লৈ তেওঁ অস্বাভাৱিকভাৱে ঘূৰি ফুৰিবলৈ ধৰিলে যমুনা নদীৰ পাৰে পাৰে। অকণমান কান্দে, শুশুকাই কান্দে, আকৌ ভাল হয়, কৃষ্ণ কথা পাহৰে, আকৌ ভাল, আকৌ কৃষ্ণ কথা মনত পৰে, বুকু ঢকিয়ে ঢকিয়ে কান্দে উদ্ধৱ অস্বাভাৱিক হ'ল। নাই অন্নপান ভোকে যায় দিন, শ্ৰীমন্ত কৈছে তেওঁ খাবলৈ এৰিলে, অন্ন গ্ৰহণ নকৰা হ'ল, ভোকতে দিন যাবলৈ ধৰিলে, খাবলৈ শুবলৈ নেপালে মানুহৰ এনেই মোৰ শুকাব। শ্ৰীমদ ভাগৱততো কোৱা হৈছে সন্তাপে মুখ মলিন, অৰ্থাৎ মুখখন মলিন যেন হৈ গ'ল। এই কৃষ্ণক চিন্তিয়াও কৰন্ত কান্দন এইটো পাছে মহা চিন্তা কৰি তেওঁ কন্দন কৰি থাকিবলৈ। কিন্তু সেই সময়তে এটা আচৰিত কথা হৈছে কি আপোনালোকে জানে, অনাই বনাই কৃষ্ণ কথা চিন্তা কৰি ফুৰোঁতে অন্য এজন ভকত আহি তাত উপস্থিত হৈছে, তেওঁ পৰম আনন্দ ইজনৰ। এইজনে কৃষ্ণ উদ্ধৱে কৃষ্ণক হেৰুৱাৰ বিৰহ বেদনা বুকুত লৈ অনাই বনাই ঘূৰি ফুৰিছে, নিত্য নৈমিত্তিক কৰ্ম এৰিলে। এইজন অস্বাভাৱিক। অন্য এজন ভকত হৈছে বিদুৰ, তীৰ্থ ভ্ৰমণ কৰি আহি বিদুৰ সেই স্থানত উপস্থিত হৈছে। এতিয়া বিদুৰে দ্বাৰকালৈ যাব লাগে, শ্ৰীকৃষ্ণক দৰ্শন কৰিব লাগে, কাৰণ তীৰ্থ ভ্ৰমণ কৰি আহিলে ঈশ্বৰৰ চৰণত তেওঁ আত্মনিবেদন শৰণ ল'বগৈ লাগে, ঈশ্বৰক নিজৰ মুখখন দেখাব লাগে, ঈশ্বৰক চৰণত তেওঁ চৰণ দৰ্শন কৰিব লাগে, ভগৱন্তৰ ওচৰলৈ যাব লাগে,
ৰামকৃষ্ণ বসুদেৱৰ কথা আছে, সকলোকে লগ পাব, যদুবংশৰ আত্মীয় স্বজনসকল আছে, তেওঁলোকক দেখা পাব। গতিকে পৰম আনন্দ কৰি বিদুৰ আহি আছে। শ্ৰীমদ ভাগৱতে কৈছে, সঁচাকৈ যদি বিদুৰ উদ্ধৱ সংবাদ, কৃষ্ণ উদ্ধৱ সংবাদ যদি আমি হৃদয়ংগম কৰি চাওঁ, আমাৰ মানস পটত আধ্যাত্মিকভাৱে এখন বিৰল ছবি আহি যায়। সেই সময়তে তীৰ্থত ভ্ৰমণতে বিদুৰ অকপাইলা লাগ হয়, বিদুৰে আঁতৰৰ পৰা দেখিছে সেইজন যমুনা নদীৰ পাৰত দেখোন মলিন বদনে বহি থকা মোৰ পৰম বান্ধৱ উদ্ধৱেই হ'ব লাগিব। তেওঁ দৌৰি আহিছে কৃষ্ণ কথা সুধিবলৈ। এ ৰাম উদ্ধৱ অক পাই পৰম বান্ধৱ পুচিলা কৃষ্ণ দৌৰি আহি বিদুৰে উদ্ধৱক গবা মাৰি ধৰিছে এখন নাটকৰ দৰে। আৰু গবা মাৰি ধৰি সুধিছে, সেই বান্ধৱ উদ্ধৱ তুমি হয়নে? ৰামকৃষ্ণ ভালে আছেনে? পিতা বসুদেৱ দেৱকীৰ ভালনে? সকলোৰে ভালনে? কুশল কামনা কৰি তেওঁ সেইবিলাকৰ বাৰ্তা সুধিছে। কিন্তু যিমানে কৃষ্ণ কথা সুধিছে, তেওঁ উদ্ধৱৰ হৃদয়ত থকা কৃষ্ণ বিৰহ বেদনাৰ জুইকুৰা ডাও ডাওকৈ জ্বলিছে। আমাৰ অসমীয়াত এটা ডাকৰ বচন আছে, কথা আছে, এনেই মৰিছোঁ ঋষি হাপত, তাতে দিছা আকৌ ধানৰ ভাপত। তেতিয়া মহাভক্ত বিদুৰক মহাভক্ত উদ্ধৱে কৈছে, শুনাহে প্ৰাণৰে বান্ধৱ প্ৰভু আৰু আত্মা এৰি নৰলীলা বৈকুণ্ঠে চলিলা, এৰি নৰলীলা বৈকুণ্ঠে চলিলা, হুকে প্ৰাণ ফুটি যা, হুকে প্ৰাণ ফুটি যা। শ্ৰৱণ কীৰ্তন কৰি নৰগণ, শ্ৰৱণ কীৰ্তন কৰি নৰগণ।